Hello friends, কি খবর আপোনালোকৰ বহুত দিনৰ মূৰত পুনৰ মই আপোনালোকৰ মাজলৈ খুব সুন্দৰ এটা ভিডিঅ' লৈ আহিছো প্ৰথমতে মই আপোনালোকক জনাইছো শুভ নৱৰাত্ৰি আৰু এয়া আমি আজি উলাই আহিছো দুপৰীয়া সময়ত আমাৰ সোসাইটিত নৱৰাত্ৰি কেনেদৰে উদযাপন কৰিছে তাকে সাবুলে আৰু ভাবিলু মই আপোনালোকৰ লগত শেয়ার কৰো যেহেতু যোৱা বছৰ মই কলকাতাৰ দুৰ্গা পূজা আপোনালোকৰ লগত শেয়ার কৰিছিলো আৰু এবাৰ পুনৰ পৰা মই আপোনালোকক নৱৰাত্ৰিৰ ভিডিঅ' যিমানখিনি পাৰো দি যাবলৈ চেষ্টা কৰিম আপোনালোকে চাব কেনেকুৱা পালে জনাব সকলোরে আসলতে নিয়মপুর বেলেগ বেলেগ হয় অল্পমান আর শেষলেকে ভিডিওটি চাই যাক মই আর বিশেষ করে না থাকো কেনকা পালে মোক শেষত জানাবলে না পাহরিব আর এইফালে মাইরার ডান্স স্টার্ট হয়ে গেল তাই একটু নাচিবলে পালে একুয়ে নালাগে তাই খুব ফুর্তি পাইছে তাই তেওঁলোকৰ তালে তালে হাত মিলাইছে।